হয় আপোনালোকে এই মুখখন চাওক ইয়াৰ সম্পূৰ্ণ চিয়াহী কালাৰ দেখিবলৈ কিন্তু সম্পূৰ্ণ ভয়ানক লাগে কিন্তু যিমান ভয়ানক দেখিছে আপোনালোকে সিমান ভয়ানকেই নহয় ইয়াৰ যিটো থকাৰ মোচন বা মানুহক ভয় খুৱাব যিটো বিচাৰে এনেধৰণে ভয় খুৱাব বিচাৰি ইয়াৰ মুখখন সম্পূৰ্ণ চিয়াহী কালাৰ একদম সেউজীয়া ইয়াৰ মুখৰ ভিতৰটো অকণমান মই অকণমান যদি হয় মই ইয়াৰ মুখখন আপোনালোকক দেখুৱাব চেষ্টা কৰিম এই ফ্ৰণ্টৰ পাকৰ নে এইটো একে কয় এইটো সেই মেকুৰী চকুৱা সাপে ইয়াৰ চকুটো দেখিবলৈ মেকুৰী নিচিনা যিহেতু এই মেকুৰী চকুৱা সাপ আৰু ই মোটা এইটোৱে হাইষ্ট হয় আৰু দীঘল ইমানেই হয় ই মিনিমাম আপোনাৰ 5 ফিট দীঘল আছে ইয়াৰ মূৰৰ যিটো আকাৰ মূৰৰ আকাৰটো আমাৰ সম্পূৰ্ণ তিনিকোণীয়া ত্ৰিভুজ আকাৰৰ ইয়াৰ আৰু ই সাধাৰণতে এইটো চেমি ভেনাছ বুলি কয় সামান্য বিষাক্ত যিটো সামান্য বিষ আছে ইয়াৰ আমাৰ ফেটি সাপ বা বেণ্ডেড কেট বা কিং কোবৰা নিচিনা ইয়াৰ বিষ নহয় আৰু ইয়াৰ প্ৰিয় খাদ্যটো মই অলপ আগতো কৈছোঁ ইয়াৰ প্ৰিয় খাদ্য টুকুৰা চৰাই আৰু চৰাইৰ কণী বা সৰু সৰু চৰাই পোৱালি ইয়াৰ প্ৰিয় খাদ্য আৰু ইয়াক সাধাৰণতে গছত থাকি ভাল পায় আৰু ই গছতে বেছি থাকে আৰু ই গাঁতত খুব কম সোমায় গাঁতত প্ৰায় ইয়াক দেখা পোৱা নাযায় এতিয়া তই এটা কাম কৰিবি মুখখন দেখাবি হা দেখা দেখা মুখখন দেখা লাঠিটো নুঠাবি মুখখন দেখাবি হা লাঠিটো এইপিনে বুলিব পুষ্কত অলপ জুম কৰি দে মুখখন দেখাইছ এইটো নুঠাবি এইটো পিকআপটো নুঠাবি মুখখন দেখাইছ সিফালে যায় ন ফ্ৰণ্টত জুম কৰি দে দেখিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে ইয়াৰ মুখখন একেবাৰে চিয়াহী কালাৰৰ আগৰ দৰে যিধৰণে মই সদায় স্নেক ৰেস্কিউ কৰোঁ আৰু আজিও এটা স্নেক মই ৰেস্কিউ কৰা জেগাতে আছে আৰু আজিৰ সাপটোৰ বিষয়ে আপোনালোকক অকণমান মই বুজাব চেষ্টা কৰোঁ কিয়নো সাপ আমাৰ পৰিবাৰৰ এক অংশ সাপ থাকিলেহে মানুহ বা অন্যান্য জীৱ জন্তু জীয়াই থাকিব সেইকাৰণে সাপটোৰ বিষয়ে কি কি বস্তু জানিবলগীয়া আছে আৰু কি সাপ সেই সাপটোৰ বিষয়ে অকণমান মই আপোনালোকক অৱগত কৰোঁ অকণ পুষ্প এইখিনি এইখিনি দেখা আৰু ছটা অকণ পাছ কৰা আমাৰ অসমীয়াতকৈ মেকুৰী চকুৱা সাপ কিয় মানে ইয়াৰ যিটো চকু আমাৰ মেকুৰীটোৰ নিচিনা ঘৰত পোহা মেকুৰীটোৰ নিচিনা আৰু এই জেগাকণ দেখিছে তাৰ পূৰা তিনিকোণীয়াই এইটো মাইণ্ডলি ভেনামাছ মানে সামান্য বিষাক্ত সাপ ইয়াৰ নাম গ্ৰীণ কেট স্নেক বুলি কয় কিন্তু একেই আপোনাৰ এনেকুৱা ৰঙৰে সাপ আছে সেউজীয়া সাপ এটা আছে মৃদু পিট ভাইপাৰ এটা আছে গ্ৰীণ পিট ভাইপাৰ হোৱাইট লিপেড পিট ভাইপাৰ হোৱাইট লিপেড পিট ভাইপাৰটো কি হয় এই ডিঙিৰ এই অংশটোত আপোনাৰ বগা থাকিব বগা এটা বিট থাকিব এই চাইডটোত বগা বিট থাকিব আৰু এইফালে বগা বিট থাকিব সেইটো হোৱাইট লিপেড পিট ভাইপাৰ এইটো আপোনাৰ সামান্য বিষাক্ত সাপ কিন্তু সেইকাৰণে আমি সাপ মাৰিব নালাগে কিয় আজি সাপটো সাধাৰণতে ওলালে মানুহে কোবাই বা টঙনিয়ে মাৰি পেলায় এইটো সাপ মাৰিব এইকাৰণে নালাগে জানটো বন্ধ কৰে তাৰপিছত আপোনাৰ এই সাপটোৰ প্ৰিয় খাদ্য হ'ল আপোনাৰ টুকুৰা চৰাই আমাৰ যিটো দৰ্জী চৰাই কওঁ টুকুৰা চৰাইটো ইয়াৰ প্ৰিয় খাদ্য আৰু এইকাৰণে সি তামোল গছত বা নাৰিকল গছত বেছি বাঁহ লয় ইয়াৰ অসমীয়া নামটো হ'ল মেকুৰী চকুৱা সাপ অকণমান আপুনি মুখখন দেখুৱাওক কেমেৰাত যদি ধৰে আপোনালোকে কালাৰটো চাওক ইয়াৰ তল চাইডটো হালধীয়া হ'ব এয়া হালধীয়া এইটো গ্ৰীণ কেট স্নেক বছ ইমানৰ পৰা ভিডিঅ' কৰ ইমানৰ পৰা কৰ এই জিভাটো ওলোৱা আহিছে না এই মানুহৰ ঘৰত সোমাইছিলে সোমাই পেলাই আপোনাৰ চৰাই কণী হয়তো বিচাৰিছিলে নাপালে নোপোৱাৰ পিছত মানুহৰ পাকঘৰত ইয়াক মই ৰেস্কিউ কৰি আনিছিলোঁ এইকণকে ইয়াৰ বিষয়ে জানিবলগীয়া আৰু সাপে যেতিয়াও কাৰোবাক কামোৰে স্নেক বাইট প্ৰথম হয় যদি আপোনালোকক কেতিয়াও ৰছীৰে নাবান্ধিব আৰু ব্লেডেৰে নাফালিব আৰু কেতিয়াও উজা বা বেজৰ ওচৰত নাযাব ফাৰ্ষ্ট এইড আপুনি মেডিকেলৰ অবিহনে ইয়াৰ কোনো স্থান নাই ই কামুৰিলে ইমান এটা ভয় কাৰণ নাই আমাৰ মানুহে সাধাৰণতে ভয় কৰে আৰু হাফ ফেল কৰি পেলাই হাৰ্ট ব্লক হৈ পেলাই আমাৰ মানুহ সাধাৰণতে প্ৰাণহানি হয় ইয়াক মই অলপ ৰিলিজ কৰি দিম